আজি 1430 ভাস্কৰাব্দৰ পুহ মাহৰ 10 তাৰিখ 2023 খ্ৰীষ্টাব্দৰ 27 ডিচেম্বৰ বুধবাৰ সংখ্যাতত্বৰ মতে আজি ৰবি গ্ৰহৰ মিশ্ৰিত কাৰক দিন এবাৰ আহিছো আমি ৰাখিসমূহৰ মাজলৈ প্ৰথমটো ৰাখিলৈ আগবাঢ়িছো মেঘ ৰাখি মেঘ ৰাখিৰ শৰীৰৰ সামান্য অশান্তি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত মধ্যমীয়া কাৰক আছে শিক্ষাৰ্থীৰ ব্যস্ততা বাঢ়িব সাহিত্যিক শিল্পী খেলুৱৈৰ উন্নতি আৰু লাভৰ যোগ আছে ৰাজনৈতিক আৰু সামাজিক দিশত জড়িত ব্যক্তিৰ উন্নতি হ'ব কৰ্ম বাণিজ্যিক ক্ষেত্ৰত লাভৱান হ'ব সংখ্যাতত্বৰ মতে শুভ কাৰক আছে মেঘ ৰাখিৰ জাতক জাতিকাসকলৰ বৃষ ৰাখিৰ জাতক জাতিকাৰ ক্ষেত্ৰত শাৰীৰিক ক্ষেত্ৰত শুভ আছে মনৰো উৎসাহ থাকিব প্ৰেম প্ৰীতি আৰু সাংসাৰিক দিশত অশান্তি থাকিব পাৰে শিক্ষাৰ্থীৰ প্ৰতিভা বিকাশৰ সুযোগ পাব সাহিত্যিক শিল্পীৰ মনৰ উৎসাহ বাঢ়িব কৰ্ম আৰু ব্যৱসায়ত লাভৱান হ'ব সংখ্যাতত্বৰ মতে মিশ্ৰিত কাৰক আছে বৃষ ৰাখিৰ জাতক জাতিকাসকলৰ মিথুন ৰাখিৰ শৰীৰ সুস্থ থাকিব মানসিক উৎকণ্ঠা বৃদ্ধি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু সাংসাৰিকত মধ্যমীয়া কাৰক আছে বিদ্যাৰ্থীয়ে নিজৰ পাৰদৰ্শিতা দেখুৱাব পাৰিব শিল্পী সাহিত্যিক সংবাদকৰ্মীৰ ব্যস্ততা বৃদ্ধি পাব ৰাজনৈতিক আৰু সমাজকৰ্মী লাভৰ যোগ বেপাৰ বাণিজ্য আৰু কৰ্মত উন্নতি হ'ব সংখ্যাতত্বৰ মতে চিন্তাৰ যোগ আছে মিথুন ৰাখিৰ জাতক জাতিকাৰ কৰ্কট ৰাশিসকলৰ ক্ষেত্ৰত শৰীৰ সুস্থ থাকিব প্ৰেম আৰু পাৰিবাৰিক দিশত অশান্তি হ'ব পাৰে শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত শুভ কাৰক আছে সাহিত্য সংস্কৃতিত যুক্তসকলৰ উৎসাহ বৃদ্ধি পাব ৰাজনৈতিকৰ মনত উৎসাহ বাঢ়িব কৰ্মক্ষেত্ৰ বাণিজ্যিক ক্ষেত্ৰত আৰ্থিক উন্নতি হ'ব সংখ্যাতত্বৰ মতে শুভাশুভ মিশ্ৰিত কাৰক আছে কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ সিংহ ৰাশিৰ শৰীৰৰ শুভ কাৰক যদিও মানসিক চিন্তা বৃদ্ধি হ'ব পাৰে প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক সুখ শান্তি থাকিব শিক্ষাৰ্থীৰ অশান্তি হ'ব পাৰে সাহিত্যিক শিল্পীৰ কিছু উন্নত হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ ব্যস্ততা বাঢ়িব বাণিজ্য আৰু কৰ্মত লাভৰ যোগ আছে সংখ্যাতত্বৰ মতে শান্তিকাৰক আছে সিংহ ৰাশিৰ জাতক জাতিকাসকলৰো কন্যা ৰাশিৰ শৰীৰৰ শান্তি থাকিব মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক ক্ষেত্ৰত মধ্যমীয়া হ'ব শিক্ষাৰ্থীৰ শুভ যদিও অযথা চিন্তা থাকিব পাৰে শিল্পী সাহিত্যিক সংবাদকৰ্মীৰ বাবে দিনটো ব্যস্ততাৰে পূৰ্ণ হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ সফলতা লাভৰ যোগ আৰ্থিক আৰু কৰ্মক্ষেত্ৰত লাভৱান হ'ব সংখ্যাতত্বৰ মতে শুভ কাৰক আছে কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ তুলা ৰাশিৰ শৰীৰৰ মধ্যমীয়া কাৰক আছে মানসিক প্ৰেম আৰু সাংসাৰিক ক্ষেত্ৰত শুভ আছে বিদ্যাৰ্থীৰ অধ্যয়নত মনোযোগ বৃদ্ধি পাব সাহিত্য ক্ৰীড়া সংস্কৃতি আৰু সমাজ সেৱাৰ লগত যুক্তসকলৰ কষ্ট বৃদ্ধি পাব কৰ্ম বাণিজ্যিক ক্ষেত্ৰত শুভ সংখ্যাতত্বৰ মতে মধ্যম উন্নতি কাৰক আছে বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ শৰীৰৰ শান্তি কাৰক আছে মানসিক পাৰিবাৰিক আৰু প্ৰেমত শুভ আছে শিক্ষাৰ্থীৰ অধ্যয়নৰ স্পৃহা বাঢ়িব সাহিত্য সংস্কৃতি আৰু সমাজকৰ্মীৰ বৌদ্ধিক বিকাশৰ সুযোগ লাভ আছে ৰাজনৈতিক আৰু বুদ্ধিজীৱীৰ উন্নতিৰ যোগ আছে বাণিজ্য আৰু কৰ্মত কিছু উন্নতি কাৰক আছে সংখ্যাতত্বৰ মতে শুভ কাৰক হ'ব বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰো ধনুৰাশিৰ শৰীৰ সুস্থ থাকিব মানসিক প্ৰেম প্ৰীতি পাৰিবাৰিক দিশত শুভ আছে বিদ্যাৰ্থীৰ উৎসাহ বৃদ্ধি পাব সাহিত্য সংস্কৃতিত জড়িত লোকৰ ব্যস্ততা থাকিব ব্যস্ততা বাঢ়িব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ সফলতাৰ যোগ আছে কৰ্ম বাণিজ্যিক ক্ষেত্ৰত আৰ্থিক উন্নতি কাৰক আছে সংখ্যাতত্বৰ মতে শুভ কাৰক আছে ধনুৰাশিৰ জাতক জাতিকাৰো মকৰ ৰাশিৰ ক্ষেত্ৰত আজিৰ দিনটো শৰীৰৰ মধ্যমীয়া আছে মানসিক পাৰিবাৰিক আৰু প্ৰেমত অশান্তি হ'ব পাৰে শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত দুঃচিন্তা থাকিব সাহিত্য সংস্কৃতিত জড়িতসকলৰ ব্যস্ততা বৃদ্ধিৰ যোগ আছে ৰাজনৈতিকৰ পৰিশ্ৰম বাঢ়িব কৰ্ম বাণিজ্য কিছু উন্নতি হ'ব সংখ্যাতত্বৰ মতে অশান্তি কাৰক হ'ব কুম্ভ ৰাশিৰ জাতক জাতিকাৰ শৰীৰ সুস্থ থাকিব বিশেষ কাৰণত মানসিক অশান্তি হ'ব পাৰে প্ৰেম আৰু পাৰিবাৰিকত শুভ কাৰক বিদ্যাৰ্থীৰ প্ৰগতিৰ যোগ সাহিত্য সংস্কৃতিৰ জড়িতসকলৰ কৰ্মত শুভ কাৰক ৰাজনৈতিকৰ কষ্টৰ যোগ আছে কৰ্ম আৰু বাণিজ্যিক ক্ষেত্ৰত শুভ কাৰক সংখ্যাতত্বৰ মতে অশান্তি বাঢ়িব মীন ৰাশিৰ জাতক জাতিকাসকলৰ শাৰীৰিক সুস্থতা আৰু শান্তিদায়ক হ'ব মনৰ চিন্তা থাকিব প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক ক্ষেত্ৰত শুভ কাৰক শিক্ষাৰ্থী অধ্যয়নৰ ক্ষেত্ৰত শুভ কাৰক আছে শিল্পী সাহিত্যিক সংবাদকৰ্মীৰ উন্নতিমূলক ৰাজনৈতিক ব্যক্তিৰ কষ্টৰ মাজতো সফলতাৰ যোগ কৰ্ম বাণিজ্যিক ক্ষেত্ৰত লাভৱান হ'ব সংখ্যাতত্বৰ মতে শুভ কাৰক এয়া আছিল আজিৰ দিনটোৰ ৰাশিফল আমালৈ আগবঢ়াইছে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মা এবাৰ আগবাঢ়িছো আমাৰ ৰাজ্য অসমৰ ৰাশিফলৰ মাজলৈ আজিৰ দিনটো অসমৰ কি ধৰণৰ হ'ব এয়া আমি জনাইছো আজিৰ দিনটোত ৰাজ্যৰ ৰাজ্যাধিপতি চন্দ্ৰগ্ৰহ মিথুন ৰাশিতেই থাকিব ৰবি বুধ আৰু শুক্ৰগ্ৰহ ৰাজ্যখনৰ ৰাজ্যাধিপতি চন্দ্ৰৰ হতে অতি শুভ কাৰক হৈ আছে ফলত ৰাজ্যখনৰ উন্নতি কাৰক হ'ব চৰকাৰ প্ৰশাসনে জনহিতকৰ কৰ্ম আঁচনি গ্ৰহণ কৰি জনপ্ৰিয়তা লাভ কৰিব আনহাতে মংগল শনি ৰাহু আৰু কেতুগ্ৰহৰ অশুভ প্ৰভাৱ থকা হেতুকে হিংসাত্মক ঘটনা অপ্ৰীতিকৰ ঘটনা বাহন দুৰ্ঘটনা বৃদ্ধি পাব ৰাজকোষৰ দহনৰ বিশেষ অপচয় হ'ব পাৰে সংখ্যাতত্বৰ মতে আজি অসমৰ বাবে ৰবি গ্ৰহৰ শুভাশুভ মিশ্ৰিত কাৰক দিন আৰু ইয়াও আমালৈ আগবঢ়াইছে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মাই 9012644461 হৈছে যোগাযোগৰ নম্বৰ